안 비싸게 해줄래? খালি বাবু বুজালে গৈছিলো বুঝিছ ঐ বাবু বুজাত ঐ যি কামনা কৰে তাকে হেনো পায় তই পিছে কিবা কামনা কৰিলি নে নাই পা কৰিলো কি কৰিলি ঘৰখনৰ সুখৰ বাবে শনি দুখ হেনো শনি দুখ আঁতৰাবলৈ মই কৰিছিলো সেইটোতো আৰু ভাল কথা কথাটো কিন্তু কি জান কি আজি দেউতাই কৈছে ঘৰখনৰ শনি হেনো মই।